Hey guys, welcome to my channel Hirakjyoti Blog. Hello, Sagaram. Today is open call. Today is a Thamaka blog. Hope you guys are open call. Java Olaishu, I am Juta. Panzol Murota is Panzol. I am Juta. Java Olaishu. Utto Guwahati. Open call. Utto Guwahati. Jam. Today puja sa boloi. Kon porma bame. Portham barogane. Open call. Logote loi. Utto Guwahati puja sa boloi. Guys, open call. Hey, call sa jago video to Thamaka blog guys. Abalog. Jima poru sasta koi jam. Open call. Video দেখাবলৈ বল সাই দেখা কালে ভিডিওটো ফেসকল আহে হে পালো দুমিন সকি পড়া আছি দা আমি কই থাকিব লাগিব উত্তর গাতি লৈ বল সাই দেখো Dol Govinda Mandir wala kisi dishaa wala dekham saha wala ke yeh Dol Govinda kun pashma kaane Dol Govinda mandi aishu Dol Govinda mandir kya saha wala dekhaishu enu enu ka bostu ase I see Dol Govinda Mandir ki shudh. Kita dekho ma banwari maro. Deri hoba. Guwahati dekho puja sabar jaba lagibo. Dol Govinda Mandir to apni sabar dekhalo. Abalo. Hai sabar aaj bechi par aro kori banwaro karon यार पर आमी उत्तर गुवाहाटी जाम उत्तर गुवाहाटीर मानुय घरत जाम आमार आलुय घरत लोकतुर आलुय घरत जाम गय फेला तार पर आको गुवाहाटी पूजा अलप साम आबा लगे आज एखिनि रेखिसु बेलेकिन आइले उत्तर एखन पुरा देखम भिदर गय आज बाहिर पर किछु दिस देखम आबा लगे साइड आको हेखल भिदर फेन्स होल आमी आइ आइ थाकन त आमार गाडीखन एटा प्रब्लेम देखा दिसे আ ভাইজি দিলা হেল্প কইছে আর ভাইজি দি আমার বহুত পাড়া কিনে হেল্প কইছে আর ভাল করি আছে
বলক ভিডিওটো শেষলৈ চাই থাকক আপোনালোকে। মধুপুর খেলে জানে মধুপুর এইটো হৈছে দমৰিয়া ৰাৱণ ফেন্সকল। আমি আলৈ ঘৰৰ পৰা আহি পেলাই দমৰিয়া ৰাৱণ চাই আছোঁ আপোনালোকৰ চাই ৰাৱণ সেইখন এতিয়াতো ফাইনেলি আহি পাই গ'লোঁ উত্তৰ গুৱাহাটী আৰু পূজা উত্তৰ গুৱাহাটী পূজা চাব গৈ আছোঁ ফেন্সকল চাই থাকক। মানুহ বিহু বহুত সকল ইয়াৰ পৰা গৈ আছোঁ দমৰিয়া ৰাৱণ আছে দমৰিয়া ৰাৱণ 100 ফুট ওখ বোলে গৈ আছোঁ চাব আপোনালোক চাই থাকক। ভোক দিলে ভোকটো খাই ল'লোঁ ভোকটো খাই লৈছোঁ ভোকটো পাই গ'লোঁ ফাইনেলি। আলহীকেইটা হৈছে এইকেইটাই আমাৰ আলহী আছিল ফ্ৰেণ্ডসকল এতিয়া বাইদেউ হয় বাইদেউহঁতৰ লগতো বাইদেউহঁতে হাই কৰি দিছে ফ্ৰেণ্ডসকলক অলপ। জিলাপি বনাই আছে গজা জিলাপি বনাই আছে পূজা বুলি জিলাপি গজা ফাইনেলি দমৰিয়া ৰাৱণৰ কাষত গৈ আছোঁ ফেন্সকল প্ৰায় 100 ফুট ওখ 100 ফুট ওখৰ ৰাৱণ বুলি ইয়াৰ ওচৰৰ মানুহবিলাকে কৈছে আৰু 100 ফুট ওখৰ আৰু ইয়াত বোলে ফটকা আৰু ফটকা লগাই মানে থোৱা হৈছে মানে যিদিনাখন জ্বলাব মানে সেইদিনাখন মানে ডাইৰেক্ট মানে বহুত দূৰত ৰখাই মানে ৰাখি পেলাই মানে জ্বলাই দিয়ে মানে ৰাৱণক বাৰু ফাইনেলি ওচৰৰ পৰা চাই লওক ফেন্সকল চাই থাকক। ওচৰৰ পৰা দেখাই আছোঁ গোটেইখিনি মানে ৰাৱণক দেখাই আছোঁ দূৰৰ পৰা আৰু সৰু দেখাইছে ওচৰৰ পৰা দেখাম আপোনালোকক বহুত ডাঙৰ হয় আপোনালোক চাই থাকক। গাছে ফুলে সোনা মনে পড়ছে না গান ঠিক আছে ফ্ৰেণ্ডসকল গায়কটোৰ সুৰটো একদম জুবিনদাৰ সুৰ অনুসৰণ মানে ধুনীয়া লাগিছে
কোনোবাই চিন পাওয়া যদি কবচোন কোন গায়ক হয়। প্রোগ্রাম চাওক বহুদিনে গান গাই আছে গায়ক এজনে, প্রোগ্রামত গৈ অলপ নাচিলো ফ্ৰেণ্ডসকল ফ্ৰেণ্ড বন্ধুসকলৰ লগত অলপ নাচ গ'ল। ফ্ৰেণ্ডসকল ইয়াতে আজিৰ ব্লগটো সামৰণি কৰিম। বাইকৰ তেলটো ভৰাই ল'লোঁ। উত্তৰ গুৱাহাটীৰ পূজা চাই ফ্ৰেণ্ডসকলে কেনেকুৱা পালে কমেণ্ট কৰক আৰু লাইক কৰক, আৰু নতুন কহা ভিঅ'ছৰ চেনেলটো ছাবস্ক্রাইব কৰি লওক। ইয়াতে আজি ব্লগটো সামৰণি কৰিলোঁ। আকৌ এটা নতুন ভিডিঅ' লৈ আহিম ফ্ৰেণ্ডসকল। শুভৰাত্ৰি ফ্ৰেণ্ডসকল, যিমান পাৰে বন্ধুবৰ্গক আশ্বাস কৰি দিয়ক আৰু